নমস্কাৰ, মই বিংকু। মোৰ চেনেলত সকলোকে স্বাগতম জনালোঁ। কোনোবা যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি সোমবাৰ, আমাৰ ইয়াতে খুব জোৰ বৰষুণ। এয়া দেখিছেনে গছৰ পাতবোৰ কেনেকুৱাকৈ সেউজীয়া হৈ গৈছে। দেখিয়ে মনটো কিবা ভাল লাগি গৈছে। ৰাতিপুৱাই শুই উঠি ইমান জোৰ বৰষুণ। এতিয়া মই গা পা ধুই আহিলোঁ কিটচেনত। মই হাজবেণ্ডক এতিয়া চাহ দিলোঁ। চাহ আৰু মই ব্ৰেড দি ল'লোঁ। ইয়াতে মই তেওঁৰ বাবে অলপ নাস্তা বনাই লৈছোঁ। ইয়াত মই বনাম পটল, আলু আৰু পিঁয়াজ অলপ দি এনেকুৱাকৈ অলপ ফ্ৰাই কৰি দিম। মই 2খন ৰুটিও বনাই দিম। মোৰ হাজবেণ্ডে বেছি এইবোৰ খাই ভাল নাপায়, তথাপিও উপায় নাই, খাবই লাগিব। আজি যাতে বৰষুণ, বাহিৰত ওলোৱা নাই আৰু বেলেগ বস্তু আনিব পৰা নাই এতিয়ালৈ। মই কেৰাহীটোত তেল দি ল'লোঁ। ইয়াতে মই দিম অলপ কালজিৰাখিনি মই চম্ভাৰতে দি দিছোঁ। ইয়াত দিছোঁ পিঁয়াজ আৰু পটল আৰু আলু, এইখিনি মই অলপ ভাজি ল'ম। ইয়াতে মই দিম অলপ নিমখ, হালধি দি অলপ দিম ৰঙা জলকীয়া পাউডাৰ দি এইখিনি মই 3-4 মিনিটমান ভালদৰে ভাজি ল'ম, যাতে গোটেইখিনি বস্তুৱে ভালদৰে সিদ্ধ হৈ যায়। ইয়াতে দিলোঁ নিমখ, হালধি দি মই 3 মিনিটমান ভালদৰে লৰাই দিছোঁ। ইয়াতে মই দিম অলপ ৰঙা জলকীয়া পাউডাৰ, মই একেবাৰে কমকৈ দিছোঁ। মই গোটেইখিনি আকৌ লৰাই দিলোঁ। মোৰ লৰোৱা হৈ গ'ল। এইখিনি মই ঢাকি দিম 2 বা 3 মিনিটমান দিলেই হৈ যাব। মই এইখিনি 3 মিনিটমান ঢাকি দিলোঁ। মোৰ গোটেইখিনি ভালদৰে সিদ্ধ হৈ গৈছে। মই এনেকুৱাকৈ ছাইড কৰি থৈছোঁ যাতে তেলখিনি মাজতে ৰখি যায়। মই লৈছোঁ আটা। মই 2খন ৰুটি বনাই দিম তেওঁ। মই খাব দিছোঁ ইয়াতে। চব্জি অলপ, তেঁতেলীৰ চাটনি আৰু ইয়াত 2খন দিছোঁ ৰুটি। আমাৰ ইয়াত আকৌ 12টাৰ লগে লগে চব দোকান পোহাৰ বন্ধ হৈ যায়। সেইবাবে মই অলপ চব্জি লৈ আহিলোঁ। মই লৈ আহিলোঁ চব্জি, কঁঠাল, ভেন্দি আৰু ইয়াত লৈছোঁ কেঁচা আম। এইখিনি মই ভিনেগাৰ আৰু নিমখেৰে কিন্তু ভালদৰে ধুই 1 ঘণ্টামান ভিজাই থৈ দিছিলোঁ। তাৰপিছত মই এইখিনি কাটি ল'ম। মই ভেন্দিখিনিও কাটি লৈছোঁ। মই গোটেইখিনি চব্জি এনেকুৱাকৈ কাটি লৈছোঁ। পিঁয়াজ, কঁঠাল, ভেন্দি আৰু আম। আমৰ টেঙাখন মোৰ হাজবেণ্ডে খাই খুব ভাল পায়, সেইবাবে আম ওলালে সদায় তেওঁক আমৰ চাটনিয়ে লাগে। সেইবাবে মই আজিও বনাম। মই কিন্তু ডেইলি বনাম, মই ফ্ৰিজত থৈ তেওঁক নিদিওঁ, তেওঁৰ অলপ এচিডিটি প্ৰব্লেম আছে বাবে। ইয়াত লৈছোঁ কেৰাহী, মই তেল দি দিছোঁ। মই ভেন্দিখিনি ভাজি ল'ম। মোৰ ভেন্দি ভাজি হৈ গ'ল। সকলোৱেতো জানে, মই সেইবাবে আৰু বেছিকৈ এইবোৰ ভাজি থকাবোৰ দেখুওৱা নাই। ইয়াতে মই কঁঠালৰ তৰকাৰী বনাম। ইয়াত দিছোঁ মিঠাতেল দি মই দিম কঁঠালখিনি মই ভাজি ল'ম। আগতে মই আলু আৰু কঁঠালখিনি দি মই 3 মিনিটমান ভালদৰে ভাজি ল'ম। ইয়াত নিমখ হালধিও দি দিম। মই কিন্তু মোৰ ভিডিঅ'ত গোটেইখিনি ৰেচিপি দিয়াই আছে আগতে, সেইবাবে মই আৰু বেলেগকৈ কঁঠালৰ তৰকাৰী, ভেন্দি ভাজি এইবোৰ দিয়া নাই। ইয়াত দিছোঁ পিঁয়াজ, জলকীয়া দি মই মছলাখিনি ভালদৰে ভাজি ল'ম। মোৰ পিঁয়াজ ভাজি হৈ গ'ল। ইয়াত দিছোঁ বিলাহীখিনি মই ভালদৰে ভাজি ল'ম। ইয়াতে মই দিছোঁ কঁঠাল আৰু আলু, এইখিনি মই ভালদৰে আকৌ লৰাই দিম 3-4 মিনিটমান। মই গোটেইখিনি এনেকুৱাকৈ লৰাইছোঁ যাতে গোটেইখিনি পিঁয়াজ, বিলাহী ইয়াৰ লগত মিক্স হৈ যায়। মই গোটেইখিনি লৰাই দিলোঁ। ইয়াত লৈছোঁ আদা, নহৰু আৰু কেঁচা জলকীয়া আৰু অলপ দিছোঁ গোটা জিৰা। মই ইয়াতে পেষ্ট কৰি দিছোঁ। মই ইয়াতে দিলোঁ অলপ পানী দি মই মছলাখিনি আকৌ ভালদৰে ভাজি ল'ম। ইয়াতে মই দি দিম পানী। মই কঁঠালৰ তৰকাৰীখনো অলপকৈ দেখাই দিছোঁ। মোৰ চেনেলত কঁঠালৰ তৰকাৰীও দিয়া আছে। মোৰ ৰেডি হৈ গ'ল কঁঠাল আলুৰ তৰকাৰী। ইয়াতে মোৰ ভেন্দি ভাজিও হৈ গ'ল। আম টেঙাখনো মই বনাই ল'লোঁ। মই ডাইনিঙত থৈ দিছোঁ। মোৰ ভাতো ৰেডি হৈ গৈছে। ইয়াতে কঁঠালৰ তৰকাৰী, ভেন্দি ভাজি আৰু ইয়াত আছে আম টেঙা আৰু ইয়াত আছে ভাত। মই কিন্তু সদায় চচপেনতে ভাত বনাওঁ। এতিয়া গধূলিৰ 4টা। মই ইয়াতে লৈছোঁ মাকৈ। ইয়াত মই 2টা মাকৈ 4 পিচ কৰি এনেকুৱাকৈ টুকুৰা কৰি লৈছোঁ। ইয়াত লৈছোঁ এটা কুকাৰ। মই ইয়াতে দি দিছোঁ পানী। ইয়াতে মই দিম মাকৈ। ইয়াতে দিছোঁ বাটাৰ অলপ। মই কুকাৰটো বন্ধ কৰি দিছোঁ। ইয়াৰে মই 2টা হুইচেল আহিব দি দিম।
মোৰ দুটা হুইচেল আহি গ'ল। মই এনেকুৱাকৈ থৈ দিম এতিয়া। ইয়াত মই লৈছোঁ এটা বাতি, ইয়াতে মই দিম পিঁয়াজ, ইয়াতে মই দি দিলোঁ পিঁয়াজ, ইয়াতে মই দিম ধনিয়া পাত, ইয়াত দিম কেঁচা জলকীয়া, মই গোটেইখিনি ইয়াতে দি ল'লোঁ। ইয়াত দিম অলপ বেচন, ইয়াত দিম 3 চামুচমান, ইয়াত মই দিলোঁ 3 চামুচ বেচন, ইয়াতে দিম চাউলৰ আটা, ইয়াত মই দিছোঁ 2 চামুচ, ইয়াতে মই দিম সোৱাদ অনুসৰি নিমখ, ইয়াতে দিম হালধি পাউডাৰ, ইয়াতে মই লৈছোঁ অলপ আজৱাইন, ইয়াতে মই দি দিলোঁ আজৱাইন, ইয়াতে মই দিম অলপ পানী দি মই এইখিনি সানি ল'ম। এয়া মই এইখিনি সানি ল'লোঁ। এয়া মোৰ তেল গৰম হৈ গ'ল। ইয়াতে মই দিম পকৰা, মই হাতেৰে বনাম। এয়া মই গোটেইখিনি ভাজি ল'লোঁ, লৈ এতিয়া মই প্লেটখনত উলিয়াই ল'ম। এয়া মই ৰেডি হৈ গ'ল পিঁয়াজৰ পকৰা খিনি বনাই ল'লোঁ। ইয়াতে মই মাকৈখিনিও বইল কৰি ল'লোঁ। এয়া মই 2টা হুইচেল দি লৈছোঁ। এয়া মাকৈখিনি কিন্তু একেবাৰে ভালদৰে বইল হৈ গৈছে। ইয়াত মই লৈছোঁ মাকৈ, ইয়াত মই লৈছোঁ নেমু, ইয়াত দিম জলকীয়া আৰু এয়া নিমখ দি মই ইয়াত এনেকুৱাকৈ ঘঁহি দিছোঁ অলপ অলপ। এয়া মই গোটেইকেইটাতে এনেকুৱাকৈ ঘঁহি ল'ম। এয়া মই গোটেইখিনি এনেকুৱাকৈ ৰেডি কৰি ল'লোঁ। এয়া মই ইহঁতক দুটাক এতিয়া খাব দিম। মোৰ ভিডিঅ'বোৰ